মাজুলীত খোৱা পানীৰ নামত লুণ্ঠন। 1,20,00,000 টকা লুটি আৰক্ষীৰ জালত প্ৰাক্তন এ চি এছ বিষয়া অঞ্জনা চলিহা। মাজুলীৰ সহকাৰী পৰিকল্পনা বিষয়া জিতুমণি দত্তক গ্ৰেপ্তাৰ। যোৰহাট জিলাৰ সৈতে মাজুলী সংলগ্ন হৈ থকা দিনৰে কথা। তেতিয়া কংগ্ৰেছৰ সাংসদ হৈ আছিল ৰাণী নৰহ। তেতিয়াই সাংসদ পুঁজিৰ ধনেৰে মাজুলীত দমকল বহাবলৈ মুকলি কৰি দিয়া 1,20,00,000 টকা হজম কৰিছিল প্ৰাক্তন এ চি এছ বিষয়া অঞ্জনা চলিহা আৰু জিতুমণি দত্ত। কেলেংকাৰী পোহৰলৈ অহাৰ পাছত 2017 চনতে ৰুজু হৈছিল গোচৰ। ছবছৰে গোচৰৰ তদন্ত চলাৰ পাছত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক আৰু তদাৰক শাখাই গ্ৰেপ্তাৰ কৰিলে দুই পিয়াগুণ চৰকাৰী বিষয়া। সাংসদ ৰাণী নৰহৰ সাংসদ পুঁজিৰ পৰা যি 1,20,00,000 টকা আবণ্টন হৈছিল, তাৰ টিউবৱেলৰ কাৰণে আবণ্টন হৈছিল। এটা টিউবৱেল নপতাকৈ 1,20,00,000 টকা ইতিমধ্যে তেওঁলোকে সৰাকাৰ লৈ গৈছে। আৰু ইয়াত জড়িত দুজন বিষয়া ক্ৰমে অঞ্জনা চলিহা আৰু জিতুমণি দত্তক ইতিমধ্যে চি এম ভিজিলেঞ্চে কালি গ্ৰেপ্তাৰ কৰিছে। আৰু জিতুমণি দত্ত বোলা এজন বৰ্তমান মাজুলীৰ এজন কৰ্মৰত, তেওঁ প্লেনিং বিষয়া, প্লেনিং অফিচাৰ। গতিকে আমি এটা কথা অসম চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ যে সেই সময়ত এই 1,20,00,000 টকা যেতিয়া কেলেংকাৰী হৈছিল, এই 1,20,00,000 টকাত কেলেংকাৰীৰ সময়ত এই দুজন ব্যক্তিক যেতিয়া মাৰাথান জেৰা চলাব তেতিয়া ওলাব, সেই সময়ত কোন কোন বিষয়া কৰ্মচাৰী জড়িত হৈ আছিল। ৰাণী নৰহৰ সাংসদ পুঁজিৰ এই কেলেংকাৰী হোৱাৰ সময়ত যোৰহাটৰ অতিৰিক্ত উপায়ুক্ত হিচাপে কৰ্মৰত আছিল অঞ্জনা চলিহা। টিউবৱেল বহুৱাবলৈ মুকলি কৰা 1,20,00,000 টকা লুটাৰ বাবে অৱসৰ লোৱাৰ পাছতো ৰেহাই নাপালে এ চি এছ বিষয়াগৰাকীয়ে। ৰাণী নৰহৰ সাংসদ পুঁজিৰ এই কেলেংকাৰীৰ তদন্ত সঠিককৈ কৰিলে পোহৰলৈ আহিব প্ৰকৃত তথ্য। এনেদৰে চৰকাৰী ধনৰ আত্মসাত কৰি এচাম বিষয়া ঠিকাদাৰে নিজৰ পকেট গৰম কৰিব আৰু সাধাৰণ জনতাই তেওঁলোকে কোনো ধৰণৰ ন্যায় নাপাব, এই কথা কেতিয়াও হ'ব নোৱাৰে। তাৎক্ষণিকভাৱে এই বিষয়া কৰ্মচাৰীসকলৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰক, মাৰাথান জেৰা চলাওক। খোৱা পানীটুপিৰ নামত কোটি কোটি টকা লুটি পুতি খাই বিয়াগুম চৰকাৰী বিষয়া গ্ৰেপ্তাৰ হোৱা ঘটনা দেখি মূৰে কপালে হাত দিছে মাজুলীৰ ৰাইজে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কলকী, নিউজ 18, অসম নৰ্থ।